ಚಲೋ ಮಾಡ್ಬಿಟ್ರೆ মই ষ্টাডি মই ঘৰতে কৰিছোঁ, মানে তেনেকুৱা কোনো প্ৰব্লেম হোৱা নাই ঘৰত, মানে পঢ়াৰ কাৰণে মানে তেনেকুৱা কোনো প্ৰব্লেম হোৱা নাই। তাৰপিছতে হোষ্টেলতে গ'লোঁ, ইয়াতে অহা যোৱাৰ অসুবিধা হয় ইমান দূৰৰ পৰা। তাৰপিছত হোষ্টেলত গৈ মই ভালদৰে পঢ়া শুনা কৰিছোঁ, মানে পঢ়াৰ ক্ষেত্ৰত কোনো মানে প্ৰব্লেম বা মানে ফেচ কৰিব দিয়া নাই মা দেউতাই। সেইটো সঁচাকৈ ভাল লগাৰে কথা, সেইটো ভাল লাগিছে বহুত। আৰু মই ধন্যবাদ জনাইছোঁ আপোনাক, আৰু মোৰ কাৰণে আশীৰ্বাদ কৰিব অনাগত দিনৰ কাৰণে, মই আৰু ভাল কিবা কৰিব পাৰোঁ সেইকাৰণে মোৰ কাৰণে আশীৰ্বাদ কৰিব। তোমাৰ জুনিয়ৰ ষ্টুডেণ্টক কি পৰামৰ্শ দিবা? পৰিস্থিতি যেনেকুৱাই নহওক, যদি মানে ইচ্ছা থাকে কিবা এটা কৰাৰ, আশা যদি ডাঙৰ থাকে তেনেহ'লে কৰিব পাৰি। আগলৈ কি কৰিব? মই এম এ কৰিম বুলি ভাবিছোঁ। মই প্ৰথমতে আফৰোজা বেগমক আন্তৰিকভাৱে সদৌ সংখ্যালঘু ছাত্ৰীনৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। কাৰণ এনেকুৱা এটা ভিতৰুৱা চৰ অঞ্চল, দুৰ্গম অঞ্চল, ৰাস্তা ঘাট নোহোৱা এই অঞ্চলৰ পৰা গৈ বি এছ কলেজৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিৰ ভিতৰত দৰ্শন বিভাগত তেওঁ প্ৰথম স্থান অধিকাৰ কৰি যি আমাৰ বঙাইগাঁও জিলাৰ লগতে বিশেষকৈ ভাণ্ডাৰা এই বৃহত্তৰ চৰ অঞ্চললৈ গৌৰৱ কৰি আনিছে, তাৰ বাবে আমি নথৈ আনন্দিত হৈছোঁ। আৰু আমাৰ অঞ্চলবাসীও আনন্দিত হৈছে যে আমাৰ আটাইতকৈ পিছপৰা অঞ্চল, আজি আমি চৰকাৰীভাৱে কোনো ধৰণৰ সুবিধা নাই, ৰাস্তা ঘাট নাই, আপোনালোকে দেখিছে ৰাস্তা আহিবলৈ, ঘৰত আহিবলৈ ৰাস্তা নাই, পানীৰ মাজেৰে আমি আহিবলগীয়া পৰিৱেশ হৈছে। গতিকে তেনেকুৱা এটা পৰিৱেশৰ মাজত আৰু এটা খুব দৰিদ্ৰ বা মধ্যবিত্ত পৰিয়ালৰ পৰা গৈ আজি দেউতাকে ব্যৱসায় কৰি পেলাই ছোৱালীজনী যে ইমান দূৰলৈকে আগুৱাই দিছে, সঁচাকৈ আচলতে পৰিয়াল বা দেউতাকেও প্ৰশংসাৰ পাত্ৰ। আৰু আমি পুনৰবাৰ এই পৰিয়ালটোকো আন্তৰিকভাৱে ধন্যবাদ জনাইছোঁ, শুভেচ্ছা জনাইছোঁ। আৰু আফৰোজা বেগমক আগন্তুক দিনত যাতে আৰু ভাল ফল দেখুৱাই আমাৰ বিশেষকৈ এই অঞ্চলত আৰু সুনাম কঢ়িয়াই আনিব পাৰে, জিলাখনলৈ সুনাম কঢ়িয়াই আনিব পাৰে, তাৰ কাৰণে আমি তেখেতক আহ্বান জনাইছোঁ। আৰু আমাৰ আশীৰ্বাদ থাকিব, শুভেচ্ছা থাকিব যে অনাগত দিনত আফৰোজাৰ দৰে আৰু এই অঞ্চলত ভাল ভাল ছাত্ৰ ছাত্ৰী এই চৰ অঞ্চলৰ পৰা ওলাই গৈ পেলাই আমাৰ অসমখনৰ কাৰণে বা আমাৰ এই জিলাখনৰ বা এই চৰ অঞ্চলৰ কাৰণে কাম কৰক, এইটোৱে আমি কামনা কৰিছোঁ। চাওক, আমি দেখিছোঁ যে আমাৰ দুৰ্গম অঞ্চল, বিভিন্ন অঞ্চলবিলাকত আৰু বিশেষ চৰ অঞ্চলবিলাকত চৰকাৰৰ অৱহেলাৰ দৃষ্টি দেখা যায়, জনপ্ৰতিনিধিৰ অৱহেলাৰ দৃষ্টি দেখা যায়, তাৰ মাজতো আমি যুদ্ধ কৰিব লাগিব। আজি আফৰোজাই যেনেকুৱা ধৰণে যুদ্ধ কৰিছে, যিটো পৰিৱেশত যুদ্ধ কৰিছে, সঁচাকৈ এইটো আমি ভাষাৰে ক'ব নোৱাৰোঁ। কাৰণ এটা এনেকুৱা এটা ঠাইৰ পৰা তেওঁ আজি যুঁজ কৰি পেলাই ওলাই গৈ আজি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিতৰত আজি তেওঁ বি এছ কলেজৰ পৰা গৈ আজি তেওঁ আজি প্ৰথম স্থান অধিকাৰ কৰিছে, সৰ্বোচ্চ নম্বৰ পাইছে। গতিকে তেনেকুৱা এটা পৰিৱেশৰ মাজৰ পৰা যাই এনেকুৱা এটা ৰিজাল্ট কৰাটো এটা সহজ কথা নহয়। আচলতে আমাৰ মানুহখিনি চৰকাৰেতো অৱহেলা কৰি আছে, কিন্তু আমাৰ যিটো যুঁজাৰ মানসিকতা, এই যুঁজাৰ মানসিকতাটো আমাৰ বৃদ্ধি পাইছে, কাৰণ আমি চৰকাৰৰ পৰা সদায় অৱহেলিত হৈছোঁ। গতিকে অৱহেলাক আমি চৰকাৰে যিমান অৱহেলা কৰি আছে কৰি থাকিব দিয়ক, কিন্তু আমি যুঁজিব লাগিব, আমি শিক্ষাৰ ক্ষেত্ৰত যুঁজিব লাগিব। আৰু আমাৰ উদাহৰণ হৈছে আফৰোজা। গতিকে মই চৰকাৰক আহ্বান জনাইছোঁ যে আমাৰ এই অঞ্চলবিলাকত যিখিনি অসুবিধা আছে সেইখিনি দূৰ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু ছাত্ৰ ছাত্ৰীসকল, এই অঞ্চলৰ যিমান ছাত্ৰ ছাত্ৰী আছে সকলোকে কৈছোঁ, মানসিকভাৱে ভাগি পৰিব নালাগে, যিমানেই বাধা নাহক কিয় আফৰোজাৰ দৰে সকলোৱে যুঁজ কৰি পেলাই ওলাই গৈ নিজকে প্ৰতিষ্ঠিত কৰি অসমখনক প্ৰতিনিধিত্ব কৰি বা জিলাখনক প্ৰতিনিধিত্ব কৰি অসম বা জিলাখনক আগুৱাই লৈ যাব লাগে।